236খন গাঁও ৮৬,০০০ লোক মৰুভূমিত পৰিণত শ শ বিঘা কৃষিভূমি চিয়াং লালি নৈৰ বানত সৰ্বহাৰা পৰিয়ালৰ বিননি শুনিব কোনে আমি ৯৫ ঘৰ মানুহ অতি দুখত পৰি আহিছোঁ আমি অত বছৰ দিনে আমি বানপানীত ভুগি আছিলোঁ যদিও এই বছৰ নিচিনা আমি ভুক্তভোগী হোৱা নাই এতিয়া আমাৰ ঘৰ দুৱাৰ উটুৱাই লৈ গৈছে ল'ৰা ছোৱালী আমাৰ থাকিবলৈ ঠাই নোহোৱা হৈছে আমি কোনো মানে উপায়বিহীন হয় আমাৰ ঘৰ দুৱাৰ আৰু আমাৰ হা সম্পত্তি সব নদীয়ে উটুৱাই লৈ যোৱাৰ কাৰণে আজি আমি ইয়াত ওখ ঠাই এডোখৰ বিচাৰি আমি ইয়ালৈ আহিছোঁ জুনাইৰ বহু পৰিয়ালে মাথাউৰিত আশ্ৰয় লৈছে আশ্ৰয় শিবিৰত গৃহহাৰা গৃহহীন পৰিয়ালে আশ্ৰয় লৈছে চিমেণ্ট চাপৰিৰ চৰকাৰী ভূমিত কিন্তু প্ৰশাসনে দিছে উচ্ছেদৰ ভাবুকি খিলঞ্জীয়া ভূমিপুত্ৰক সংস্থাপনৰ দাবী জনাইছে ১৯টাকৈ জাতীয় জনগোষ্ঠীয় দল সংগঠনে থাকিমে মুঠতে আমি কোনো দিনেই নাযাওঁ ইয়াৰ পৰা আমাক গুলিয়াই মাৰিলেও নাযাওঁ কাটিলেও নাযাওঁ মাৰিলেও নাযাওঁ আমাৰ প্ৰশাসনে ইয়াত কিবা কৰিলেও নাযাওঁ বুলি আমি বাৰে আমি প্ৰশাসনৰ লগত যুঁজ দি আছোঁ আমাক এতিয়ালৈকে কোনো আমি দল সংগঠন হওক বা আমাৰ বিধায়ক হ'লেও আমাক এতিয়া চাবলৈ নাই ৰাতিপুৱাৰ পৰা ভাত নাই পানী নাই আমি এনেকৈ ইয়াত ত্ৰিপাল এখন পাৰি সকলোৱে বহি আছোঁ আমি আৰু ইয়াৰ পৰা আমি কোনোদিন নাযাওঁ বানাক্ৰান্ত ভূমিহীন ৰাইজক পুনৰ সংস্থাপন নকৰি উচ্ছেদৰ ভাবুকি দিয়াত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ জুনাইৰ পৰা প্ৰাঞ্জিত দলে ৰিপৰ্ট প্ৰাগ নিউজ